Good morning, students. Today I am going to teach you an English lesson from your textbook First Flight. The name of the lesson is Coorg. C-O-O-R-G. Coorg. By Lokesh Abrol. Lokesh Abrol was initially an MBBS doctor. There was an MBBS doctor asil, but he had habit of writing. লিখা মেলাৰ যেটো অভ্যাস হেতু তেওঁৰ আছিল তেওঁ একজন ট্ৰাভেলাৰ আছিল ভ্ৰমণকাৰী that means he was a traveler writer. Open page at 90. Coorg by Lokesh Abrol. See the lesson, open your book and see carefully, listen carefully. Monojog di soa aru monojog di huna. Midway between Mysore and the coastal town of Mangalore sits a piece of heaven that must have drifted from the kingdom of God. This land of rolling hills is inhabited by a proud race of martial men and beautiful women and wild creatures. See the meaning? Midway between Mysore and the coastal town of Mangalore. Mangalore যেটো উপকূলীয় টাউন উপকূল সাগৰৰ পাৰত কৰ্ণাটকত the name of the state is কৰ্ণাটক ৰাজ্যত এটা উপকূলীয় চহৰ নাম হৈছে মেংগালোৰ আৰু মাইশৰ যেটো মহীশূৰ বুলি কোৱা হয় মেংগালোৰ আৰু মাইশৰৰ মাজত এটা ধুনিয়া ঠাই যেটো স্বৰ্গ ৰাজ্যৰ পৰা বতাহত উৰি অহা বুলি কোৱা হৈছে piece of heaven that must have drifted যেনিবা বতাহে উৰুৱাই আনিছে ভাহি আহিছে কৰ পৰা from the kingdom of God ইমান ধুনিয়া ঠাই যে ইয়াক কি কোৱা হৈছে স্বৰ্গ ৰাজ্যৰ পৰা ভাহি অহা বুলি কোৱা হৈছে piece of heaven স্বৰ্গৰ এটা টুকুৰা বুলি কোৱা হৈছে তো জিকাই নহওক আমি কি পালো যে midway between Mysore and the coastal town of Mangalore sits a piece of heaven that must have drifted from the kingdom of God যেনিবা স্বৰ্গ ৰাজ্যৰ পৰা আহিছে এটুকুৰা অতি ধুনিয়া ঠাই হে ধুনিয়া ঠাই দুখৰ কত বুলি কোৱা হৈছে মহীশূৰ আৰু উপকূলীয় চহৰ মেংগালোৰৰ মাজত This land of rolling hills এই ভূখণ্ডৰ চাৰিওফালে আছিল পাহাৰ অৰ্থাৎ ঠাইখিনি পাহাৰেৰে আবৰা is inhabited by a proud race of martial men আৰু এই ঠাইৰ বাসিন্দা কোনবৰ আছিল proud race এটা খুবেই সন্মানিত জাতি বুলি কোৱা হৈছে proud race আত্ম সন্মানী মানুহ আৰু তেওঁলোক কেনেকুৱা আছিল martial men বুলি কোৱা হৈছে martial men যুদ্ধ সম্পৰ্কীয় অৰ্থাৎ তেওঁলোক যোদ্ধা আছিল যুদ্ধৰ লগত তেওঁলোকৰ সম্পৰ্ক আছিল ইয়াতে
জীৱৰ মানুহ বসবাস কৰিছিলে জীৱৰ বাসিন্দা আছিলে তেওঁলোকৰ সম্পৰ্ক আছিলে যুদ্ধৰ লগত তেওঁলোক যোদ্ধা আছিলে আৰু তেওঁলোক কেনেকুৱা যোদ্ধা তেওঁলোকৰ নিজৰ এটা গৌৰৱ আছে আত্মসন্মান আছে গতিকে এই ঠাইখিনিৰ বাসিন্দা আছিলে আত্মসন্মানী যোদ্ধা আৰু ধুনীয়া ধুনীয়া মহিলাৰ দেশ মহিলাৰ ৰাজ্য মহিলাৰ ঠাই বিউটিফুল উইমেন বুলি কোৱা হৈছে এণ্ড ৱাইল্ড ক্ৰিচাৰ্ছ আৰু বন্য জীৱ জন্তু আছিলে ৱাইল্ড ক্ৰিচাৰ্ছ গতিকে ইয়াৰ বাসিন্দাবোৰ কোন আছিলে আত্মসন্মান থকা যোদ্ধা ধুনীয়া মহিলা আৰু ইয়াতে বনৰীয়া জীৱ জন্তু আছিলে ৰিমেম্বাৰ নাইচলি ৰিমেম্বাৰ ৱেল ঠাইখিনি ক'ত অৱস্থিত মহীশূৰ আৰু উপকূলীয় চহৰ মেংগালোৰৰ মাজত অৱস্থিত আৰু ইয়াৰ বাসিন্দা কোন কোন আছিলে সেইটো আমি পালোঁ যে আত্মসন্মানী যোদ্ধা আৰু ধুনীয়া মহিলা আৰু কি আছিলে ইয়াতে ৱাইল্ড ক্ৰিচাৰ্ছ বন্য জীৱ জন্তু আছিলে See next paragraph. Coorg or Kodagu. ঠাইখিনিৰ নাম আমি স্পষ্টকৈ পাই গ'লোঁ Coorg বা ইয়াক Kodagu বুলিও কোৱা হয় Coorg or Kodagu, the smallest district of Karnataka, is home to evergreen rainforests, spices and coffee plantations. ইয়াত কি পোৱা যায় সেইটো আমি পালোঁ ঠাইখিনি পালোঁ কৰ্ণাটকৰ এটা স্মলেষ্ট ডিষ্ট্ৰিক্ট বুলি কোৱা হৈছে কৰ্ণাটক ৰাজ্যৰ এটা সৰু জিলা আৰু ইয়াতে কি পোৱা যায় is the home to evergreen rainforest চিৰ সেউজীয়া বৰ্ষা অৰণ্য বুলি কৈছে বৰ্ষাৰণ্য চিৰ সেউজীয়া ইয়াতে গছ গছনি সদায় সেউজীয়া হৈ থাকে আৰু নিৰ্দিষ্ট পৰিমাণৰ নিৰ্দিষ্ট সময়ত বৰষুণ পৰি থাকে আৰু সেই কাৰণে ইয়াৰ গছ গছনি সদায় সেউজীয়া হৈ থাকে চিৰ সেউজীয়া বুলি কোৱা হৈছে এভাৰগ্ৰীন ৰেইন ফৰেষ্টছ বৰ্ষাৰণ্য আৰু কি পোৱা যায় ইয়াতে স্পাইচেছ এণ্ড কফি প্লাণ্টেশ্যনছ আৰু ইয়াতে কফি পোৱা যায় যিটো আমি চাহৰ নিচিনাকৈ খাওঁ গতিকে ইয়াতে কি পোৱা যায় ইয়াতে চিৰ সেউজীয়া বৰ্ষাৰণ্য মছলা স্পাইচেছ আৰু কি কফি কি পোৱা যায় বুলি প্ৰশ্ন সুধিলে তেতিয়াহ'লে আমি ক'ব লাগিব যে ইট ইজ দ্য হোম টু এভাৰগ্ৰীন ৰেইন ফৰেষ্টছ স্পাইচেছ এণ্ড কফি প্লাণ্টেশ্যনছ ঠাইখিনি ক'ত সেইটো আমি পালোঁ ইয়াতে কোনবোৰ মানুহ থাকে সেইটো আমি পালোঁ এই কুৰ্গ বা কদাগু এটা যে স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটক সেইটো আমি পালোঁ আৰু ইয়াতে কি ক্ৰপছ পোৱা যায় সেইটো আমি পালোঁ এভাৰগ্ৰীন ৰেইন ফৰেষ্ট স্পাইচেছ এণ্ড কফি See next, evergreen rainforests cover 30% of this district. আৰু rainforest কিমানখিনি আছে 30% অৰ্থাৎ গোটেই ডিষ্ট্ৰিক্টৰ প্ৰায় 1/3 তিনি ভাগৰ প্ৰায় 1/3 30%. During the monsoons, it pours enough to keep many visitors away. ইয়াতে বহুত ভিজিটৰ্ছ আহে দৰ্শনকাৰী বহুত মানুহ বাহিৰৰ পৰা আহে এই ঠাইখিনি ইমানেই ধুনীয়া যে বাহিৰৰ পৰা মানুহ এই ধুনীয়া ঠাইখিনি চাবলৈ আহে কিন্তু সেই সময়ত আহিব নোৱাৰে মনসুনৰ সময়ত মৌচুমী বতাহ যেতিয়া বৈ থাকে তেতিয়া ইয়াতে কি হয় প্ৰবল বৰষুণ হয় ইট পোৰ্স এনাফ পোৰ্স বৰষুণ দিয়া ইনাফ মানে প্ৰচুৰ বৰষুণ দিয়ে যাৰ ফলত কি হয় ভিজিটৰ্ছ অতিথি বা দৰ্শনাৰ্থী আঁতৰি থাকিবলগীয়া হয় আহিব নোৱাৰে টু কিপ মেনি ভিজিটৰ্ছ এৱে তেওঁলোকক আঁতৰাই ৰাখে অৰ্থাৎ মনসুনৰ সময়ত মৌচুমী বতাহৰ সময়ত ইয়াতে বাহিৰৰ দৰ্শনাৰ্থীবোৰ আহিব নোৱাৰে The season of joy commences from September
আনন্দৰ যিটো ছিজন, আনন্দৰ যিটো ঋতু, যি সময়ত ইয়াতে আহিলে আনন্দ পোৱা যায়, সুখ পোৱা যায়, ঠাই বা দৃশ্য চাবলৈ ধুনীয়া হয়, সেই ঠাইখিনি সেই সময়টো হৈছে কি ছেপ্টেম্বৰ। ইয়াতে দৃশ্য চাবলগীয়া সময়টো কেতিয়া আৰম্ভ হয়? ছেপ্টেম্বৰ এণ্ড কণ্টিনিউজ টিল মাৰ্চ, আৰু মাৰ্চলৈকে চলি থাকে। ছেপ্টেম্বৰ, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, 7 মাহ ভিজিটৰ্ছবোৰ ইয়াতে আহিব পাৰে। এই সময়ত কিন্তু বৰষুণ, যিটো প্ৰচুৰ বৰষুণ, ধাৰাসাৰে যিটো বৰষুণ, সেইটো কিন্তু এই সময়ত নহয়। এই সময়ত আনন্দৰ সময়, ছিজন অফ জয় বুলি কোৱা হৈছে। কামেঞ্চেছ, আৰম্ভ হয়, আনন্দৰ সময় আৰম্ভ হয়। কোনটো মাহত? এইটো পৰীক্ষাত সুধিব পাৰে। ইট ষ্টাৰ্টছ ইন ছেপ্টেম্বৰ এণ্ড কণ্টিনিউজ আপ টু মাৰ্চ, মাৰ্চলৈকে চলি থাকে। দৰ্শনাৰ্থীবোৰ এই ঠাইখিনি চাবলৈ ছেপ্টেম্বৰৰ পৰা অহা আৰম্ভ কৰে আৰু মাৰ্চলৈকে চলিয়ে থাকে। The weather is perfect with some showers thrown in for good measure. আৰু এই সময়ত বতৰটো পাৰফেক্ট হৈ থাকে, বতৰটো বৰ ভাল লগা হৈ থাকে। ইমান বেছি গৰমো নহয়, ইমান বেছি ঠাণ্ডাও নহয়, বৰ বেছিকৈ বৰষুণো নহয়। গতিকে বৰষুণ হয়, অলপ অলপ হয়, বেছি নহয়। উইথ ছাম শ্বাৱাৰ্ছ থ্ৰন ইন ফৰ গুড মেজাৰ, আৰু পৰিমিত পৰিমাণৰ বৰষুণ হয়, স্বাভাৱিক পৰিমাণৰ বৰষুণ হয়। এই সময়ত ৱেডাৰটো, বতৰটো কি হৈ থাকে? ভাল লগা হৈ থাকে। গতিকে এই সময়ত দৰ্শনাৰ্থীবোৰ কৰ্ণাটকৰ এই ডিষ্ট্ৰিক্ট কুৰ্গ ডিষ্ট্ৰিক্টলৈ আহে। এইটো আনন্দৰ সময় বুলি কোৱা হৈছে। দি এয়াৰ ব্ৰিজ অফ ইনভিগৰেটিং কফি, আৰু এই সময়ত যিটো বতাহ বলি থাকে, সেই বতাহতো কফিৰ গন্ধ পোৱা যায়। ইনভিগৰেটিং বুলি কোৱা হৈছে। সতেজ কৰা বা শক্তিদায়ক, বলকাৰক, যি কফি খালে আমাৰ মনৰ শৰীৰৰ এলাহ ভাৱটো দূৰ হৈ যায়, সেইকাৰণে ইনভিগৰেটিং বুলি কোৱা হৈছে। যে ইনভিগৰেটিং কফি, বতাহতো কফিৰ গন্ধ আমলমলাই থাকে। কফি ষ্টেট এণ্ড কলনিয়েল বেংগলোজ ষ্টেণ্ড টাকড আণ্ডাৰ ট্ৰী কেনপিছ ইন প্ৰাইম কৰ্নাৰ্ছ। তাতে বহুত গছ গছনি আছে, ফৰেষ্ট আছে, ইতিমধ্যে আমি গম পালোঁ, চাৰিওফালে পাহাৰেৰে আগুৰা ঠাই। কফি ষ্টেট, যিটো কফিৰ বাগিচা, এণ্ড কলনিয়েল বেংগলোজ, আৰু উপনিৱেশিক বেংগলোবোৰ আছে, বাংলা ঘৰ, যে বাহিৰৰ পৰা কোম্পানীবোৰ আহি পেলাই ইয়াতে হয়তো ঘৰ বনাইছে, চাৰিচলীয়া ঘৰক এইটো বাংলা ঘৰ বুলি কোৱা হয়, বেংগলোজ। তো এই ঘৰবোৰ, এই বেংগলোবোৰ বা বাংলা ঘৰবোৰ ষ্টেণ্ড টাকড আণ্ডাৰ ট্ৰী কেনপিছ, কেনপিছ তম্বু, ওপৰত চালিৰ নিচিনা এক ধৰণৰ তম্বু বনোৱা হয়, ডাঠ বা মোটা কাপোৰ বা ত্ৰিপলিন দি পেলাই তম্বু বনোৱা হয়। ইয়াতে কিন্তু কাপোৰৰ তম্বু বুলি কোৱা নাই, ইয়াতে ট্ৰী কেনপিছ বুলি কোৱা হৈছে। ইন প্ৰাইম কৰ্নাৰ্ছ, প্ৰাইম কৰ্নাৰ্ছ, প্ৰধান প্ৰধান ঠাইবোৰত বেংগলো কিছুমান বনোৱা আছে, আৰু সেই বেংগলোবোৰৰ ওপৰত যেনিবা গছ গছনিৰ ডাল পাতেৰে ছাউনি হৈ আছে, ট্ৰী কেনপিছ বুলি কোৱা হৈছে। গছ গছনিৰ পাতেৰে ডালেৰে ছাউনি হৈ থকা, তম্বুৰ নিচিনা হৈ থকা সেই গছ ডাল পাতৰ তলত এই বেংগলোবোৰ আছিলে। গতিকে ইয়াতে কি পালোঁ? কফি ষ্টেট, চাহৰ বাগিচা, আৰু যিবোৰ উপনিৱেশিক বাংলা ঘৰবোৰ আছিলে, এইটো ওখ ওখ গছ গছনিৰে ডাল পাতেৰে আৱৰা ঠাইত আছিলে। ডাল পাতেৰে আৱৰা, ওখ গছৰ ডাল পাতেৰে আৱৰা পাতৰ তলত বা তম্বুৰ তলত এই কিবোৰ আছিলে? বাংলা ঘৰবোৰ। See next paragraph. The fiercely independent people of Coorg are possibly of Greek or Arabic descent. Descent means বংশধৰ,
এই যে কুৰ্গ মানুহবোৰৰ কথা কোৱা হৈছে যে ফিয়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট দুৰ্দান্ত স্বাধীনচিতীয়া মানুহ তেওঁলোক কাৰো ওপৰত নিৰ্ভৰশীল নহয় দে আৰ নট ডিপেণ্ডেণ্ট অন এনি আদাৰ পিপল তেওঁলোক ফিয়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট বুলি কোৱা হৈছে দি ফিয়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট পিপল অফ কুৰ্গ আৰ পচিবলি অফ গ্ৰীক অৰ এৰাবিক ডিচেণ্ট তেওঁলোক গ্ৰীক বা আৰবীয় মূলৰ বুলি কোৱা হৈছে অৰ্থাৎ তেওঁলোকৰ আদি বংশ গ্ৰীক আছিল গ্ৰীক জাতৰ পৰা তেওঁলোক আহিছে তেওঁলোক গ্ৰীক জাতিৰ মানুহ নাইবা আৰবীয় বংশমূলৰ পৰা আহিছে কিয় এইটো কথা কোৱা হৈছে এজ ওৱান ষ্টৰী গোজ প্ৰবাদ মতে মানুহে কোৱা মতে এজ ওৱান ষ্টৰী গোজ এ পাৰ্ট অফ আলেকজেণ্ডাৰ্ছ আৰ্মি moved south along the coast and settled here when return became impracticable that is impossible অসম্ভৱ আমি জানো আলেকজেণ্ডাৰ ৰজা আছিলে আলেকজেণ্ডাৰৰ ৰজাৰ সৈন্যবাহিনীৰ এটা ভাগ কি কৰিছিলে moved south along the coast সাগৰৰ পাৰে পাৰে দক্ষিণ পাৰে সাগৰৰ দক্ষিণ পাৰেদি আহি এই ঠাইত তেওঁলোকে যেতিয়া উপস্থিত হৈছিল এই ঠাইত মানে কুৰ্গ ঠাইত যেতিয়া দক্ষিণ সাগৰীয় কুলেদি আহি পেলাই যেতিয়া এই ঠাই পাইছিল এই ঠাই পোৱাৰ পিছত কি হৈছিল ৰিটাৰ্ণ বিকেম ইমপ্ৰেক্টিকেল ঘূৰি যোৱাটো উভতি যোৱাটো তেওঁলোকৰ কাৰণে কি হৈছিল অসম্ভৱ হৈ পৰিছিল অৰ্থাৎ তেওঁলোকে ইয়াতেই থাকিবলগীয়া হৈছিল settled here ইয়াতেই তেওঁলোকে বসতি স্থাপন কৰিছিল তেওঁলোকে সাগৰৰ দক্ষিণ কুলেদি দক্ষিণ পাৰেদি আহিছিল আৰু ঘূৰি যোৱাটো তেওঁলোকৰ কাৰণে অসম্ভৱ হৈছিল আৰু ইয়াতেই তেওঁলোকে বসতি স্থাপন কৰিছিল তাৰ পিছত কি হ'ল these people married among the locals their culture is apparent in the martial traditions marriage and religious rites which are distinct from the Hindu mainstream তেওঁলোকে যেতিয়া ইয়াতে আহি পেলাই লোকেল মানুহৰ মাজত লোকেল মানুহৰ ওচৰত বসতি স্থাপন কৰিলে স্বাভাৱিকতেই তেওঁলোকৰ যিটো যুদ্ধৰ প্ৰথাৰ পৰম্পৰা সেইটো তেওঁলোকৰ মাজত যিবোৰ বিয়া আৰু তেওঁলোকৰ মাজত যিটো ধৰ্মীয় ৰীতি নীতি এই সকলোবোৰ সংস্কৃতি লোকেল মানুহৰ মাজত বিয়পি পৰিছিল মিক্স হৈ গৈছিল অৰ্থাৎ এই যে কুৰ্গৰ মানুহবোৰৰ যিটো যুদ্ধৰ সংস্কৃতি বিয়া বাৰুৰ যিটো সংস্কৃতি ধৰ্মীয় যিবোৰ ৰীতি নীতি এইবোৰ যিবোৰ সাধাৰণতে কি হৈছিল হিন্দু মানুহৰ সংস্কৃতিৰ পৰা সম্পূৰ্ণ পৃথক আছিল কিন্তু পৃথক হ'লেও তেওঁলোকৰ সংস্কৃতি হিন্দু মানুহৰ সংস্কৃতিৰ লগত মিলি গৈছিল কাৰণ তেওঁলোকে হিন্দু মানুহৰ লগত বিয়া বাৰু অনুষ্ঠিত কৰি তেওঁলোক একাকাৰ হৈ গৈছিল তাকে কোৱা হৈছে দিস পিপল মেৰিড এমং দি লোকেল মানুহৰ মাজত তাতে স্থায়ী বাসিন্দা মাজত বিয়া বাৰু অনুষ্ঠিত কৰিছিল এণ্ড দেয়াৰ কালচাৰ ইজ এপাৰেণ্ট in the martial traditions, marriage and religious rites which are distinct from the Hindu mainstream. তেওঁলোকৰ যিটো যুদ্ধৰ সংস্কৃতি বিয়া বাৰু বা ধৰ্মীয় সংস্কৃতি এইবোৰ লোকেল মানুহৰ মাজত মিক্স হৈ গৈছিল সংমিশ্ৰণ হৈ গৈছিল যদিও তেওঁলোকৰ এই সংস্কৃতিবোৰ হিন্দু মানুহৰ বা লোকেল মানুহৰ সংস্কৃতিৰ পৰা বেলেগ আছিল The theory of Arab origin draws support from the long black coat with an embroidered waist belt owned by the Kadabus, known as kufia. It resembles the kufia worn by the Arab and the Kurds. কি কোৱা হৈছে The theory of Arab origin এই যে কুৰ্গৰ মানুহবোৰ আৰব দেশীয় বুলি কিয় আৰব তেওঁলোকৰ মূল বংশ আৰবৰ বুলি কিয় কোৱা হৈছে
The theory of the Arab origin draws support from the long black coat. এই কুৰ্গসকলে দীঘল কলা এক ধৰণৰ কোট পিন্ধিছিল with an embroidered waist belt আৰু কোমৰত কঁকালত এমব্ৰইডাৰ কৰা নক্সা কটা এক ধৰণৰ বেল কঁকালত তেওঁলোকে পিন্ধিছিল worn by the কাদাভোজ কুৰ্গৰ মানুহবোৰে এক ধৰণৰ দীঘল কলা কোট পিন্ধিছিল আৰু কঁকালত এমব্ৰইডাৰ কৰা নক্সা কটা বেল্ট তেওঁলোকে পৰিধান কৰিছিল আৰু এই ড্ৰেছটোৰ নাম কি আছিলে কুপিয়া you should remember this you may be asked in the exam what kind of dress the kadabhus wear কেনেকুৱা ধৰণৰ ড্ৰেছ তেওঁলোকে পিন্ধিছিল তেতিয়া কুপিয়া বুলি দিব লাগিব আৰু এই কুপিয়া ড্ৰেছটো ইট ৰিজেম্বলছ দি কুফিয়াৰ লগত মিলি গৈছিল যি কুফিয়া ড্ৰেছ worn by the Arabs and the Coorgs আৰব আৰু কুৰ্ড জাতিৰ মানুহে কুৰ্ডছ আৰব দেখিও তেওঁলোকৰ এটা প্ৰজাতি তেওঁলোকে পিন্ধিছিল অৰ্থাৎ কুৰ্গৰ মানুহে যি দীঘল কলা কোৰ্চলা পিন্ধিছিল যি কোৰ্চলাৰ নাম আছিল কি কুপিয়া এনেকুৱা ধৰণৰ ড্ৰেছ আৰবসকলেও পিন্ধিছিল আৰব আৰু কুৰ্ডসকলেও পিন্ধিছিল সেইকাৰণে এই কুৰ্গৰ মানুহবোৰ আৰবীয় মূলৰ বুলি অনুমান কৰা হৈছে এটো পৰীক্ষাত তোমালোকক সুধিব পাৰে যে কিয় তেওঁলোকক কুৰ্গৰ মানুহবোৰক আৰবীয় মূলৰ বুলি আৰবীয় বংশীয় বুলি অনুমান কৰা হৈছে ড্ৰেছৰ ফালৰ পৰা আৰবসকলে যি ধৰণৰ ড্ৰেছ পৰিধান কৰিছিল কুৰ্গৰ মানুহবোৰেও ঠিক তেনেকুৱা ড্ৰেছ পৰিধান কৰিছিল কিন্তু আৰবসকলে যিটো ড্ৰেছ পৰিধান কৰিছিল the name of the dress was kufia and the dress worn by the Coorgs was kupia. See next paragraph. Coorgi homes have a tradition of hospitality. Very important thing you should remember. তেওঁলোকৰ আতিথ্য পৰায়ণতা খুব বেছি আছিল তেওঁলোকে অতিথিক খুব কি কৰিছিল যত্ন কৰিছিল আপ্যায়ন কৰিছিল Coorg homes have a tradition of hospitality and they are more than willing to recount numerous tales of valor related to their sons and fathers আৰু কুৰ্গী সকলে বা কুৰ্গৰ মানুহবোৰে তেওঁলোকৰ ল'ৰা বা তেওঁলোকৰ দেউতাৰ বীৰত্বৰ কাহিনীবোৰ কৈ পেলাই তেওঁলোকে ভাল পাইছিল তেওঁলোকৰ ল'ৰা বা তেওঁলোকৰ দেউতাকহঁতৰ বীৰত্বৰ কাহিনী টেলছ অফ ভেলাৰ বীৰত্বৰ কাহিনী কৈ পেলাই তেওঁলোকে ভাল পাইছিল and they are more than willing to recount বৰ্ণনা কৰা numerous tales অসংখ্য গল্প কাহিনী তেওঁলোকে কৈছিল কিহৰ কাহিনী টেলছ অফ ভেলাৰ বীৰত্বৰ কাহিনী তেওঁলোক যেহেতু যোদ্ধা আছিল গতিকে কোনে কেনেকৈ বীৰত্বৰে যুদ্ধ কৰিছিল এইবোৰ কাহিনী ল'ৰা বা দেউতাকহঁতৰ কাহিনী কৈ পেলাই এই কুৰ্গৰ মানুহবোৰে বৰ ভাল পাইছিল আনন্দ পাইছিল তেওঁলোকৰ এটা গুণ আমি পালো তেওঁলোকৰ ল'ৰা আৰু দেউতাৰ বীৰত্বৰ কাহিনী কৈ ভাল পাইছিল আৰু তেওঁলোকৰ আৰু এটা ডাঙৰ মানৱীয় গুণ আছিল সেইটো হৈছে কি হস্পিটেলিটি অতিথি পৰায়ণতা See next, the Coorg regiment is one of the most decorated in the Indian army. Coorg যিটো regiment সৈন্যদল তেওঁলোক যোদ্ধা আছিল তেওঁলোকৰ যিটো সৈন্যদল আছিল সেই সৈন্যদলৰ কথা কি কৈছে is one of the most decorated সুশৃংখলিত সৈন্যদল আছিল যেনে তেনে সৈন্যদল তেওঁলোক নাছিল যেনে তেনে সেনাবাহিনী নাছিল সুসংগঠিত most decorated in the Indian army ভাৰতীয় যেটো সৈন্য বিভাগ আছে স্থলবাহিনী আছে সেই স্থলবাহিনীৰ সৈন্যসকলৰ মাজত কুৰ্গৰ সৈন্যদলটো আছিল কি এটা সুসংগঠিত সৈন্যদল most decorated and the first chief of the Indian army General Cariappa was a Coorgi we have got another information যে ভাৰতীয়
স্থলবাহিনীৰ যিজন মুখ্য সেনা বিষয়া আছিল সেইজনৰ নাম আছিল জেনাৰেল কেৰিয়াপ্পা আৰু এই জেনাৰেল কেৰিয়াপ্পা আছিল কুৰ্গৰ মানুহ গতিকে ভাৰতীয় সেনাবাহিনীৰ যিজন প্ৰধান আছিল তেওঁ কিন্তু কুৰ্গৰ আছিল ফাৰ্ষ্ট প্ৰথম যিটো সেনাধ্যক্ষ আছিল ভাৰতীয় সৈন্যবাহিনীৰ তেওঁ কুৰ্গী আছিল আৰু what was his name General Keriappa even now Kadavus are the only people in India permitted to carry firearms without a license আৰু এটা খুবেই আচৰিত কথা যে আজিৰ দিনতো এতিয়াও বৰ্তমানেও even now Kadavus অৰ্থাৎ the কুৰ্গীসকল লাইসেন্স নোহোৱাকৈ চৰকাৰৰ পৰা পাৰমিশন নোহোৱাকৈ অনুজ্ঞাপত্ৰ নোহোৱাকৈ তেওঁলোকে ফায়াৰ আৰ্মছ ৰখাৰ অনুমতি তেওঁলোকক দিয়া হৈছে গভৰ্ণমেণ্টৰ ফালৰ পৰা চৰকাৰৰ ফালৰ পৰা তেওঁলোকে পিষ্টল আদি আগ্নেয়াস্ত্ৰ কোনো অনুজ্ঞাপত্ৰ নোহোৱাকৈ তেওঁলোকে লগত ৰাখিব পাৰে এইটো তেওঁলোকক চৰকাৰে অনুমোদন দিছে তাই কৈছে Kadavus are the only people in India বেলেগ ৰাজ্যৰ মানুহক তেনেকৈ এই অনুমতি দিয়া হোৱা নাই are the only people in India permitted to carry firearms আগ্নেয়াস্ত্ৰ বন্দুক পিষ্টল আদি firearms without a license নোহোৱাকৈ see next paragraph the river Kaveri obtains its water from the hills and forest of Coorg Kaveri নদীৰ নাম আমি শুনিছো এই Kaveri নদীৰ পানী ক'ৰ পৰা আহে obtains its water from the hills and forest কুৰ্গৰ যিটো পাহাৰ আৰু হাবিৰ পৰা কাবেৰী নদীৰ পানী আহে কাবেৰী নদীৰ পানী উৎস হৈছে কুৰ্গৰ পাহাৰবৰ আৰু হাবিবোৰ কুৰ্গৰ পাহাৰ আৰু হাবিৰ পৰা কাবেৰী নদীৰ পানী আহে কাবেৰী নদীৰ উৎস বুলি যদি হুদা হয় what is the source of the river Kaveri then you will have to give the hills and the forest of Coorg Mahashir a large freshwater fish abound in these waters আৰু এই পানীত এই যে কাবেৰী নদীৰ পানীত মহাশিৰ বুলি এক ধৰণৰ ডাঙৰ মাছ পোৱা যায় আৰু বহুত পোৱা যায় abound in মানে প্ৰচুৰ পৰিমাণে প্ৰচুৰ সংখ্যাত এইবোৰ মাছ মহাশিৰ মাছ পোৱা যায় এই কাবেৰী নদীত Kingfishers dive for their catch while squirrels and langurs drop partially eaten fruit for the mischief of enjoying the splash and the ripple effect in the clear water Kingfishers মাছৰকা চৰাই আমি নামটো জানো মাছ ধৰে পানীৰ তললৈ গৈ পেলাই Kingfishers dive for their catch এই কাবেৰী নদীৰ পানীত সিহঁতে মাছৰকা চৰাইবোৰে মাছ ধৰিবলৈ পানীৰ ভিতৰত সোমাই যায় আৰু স্কুৰেলছ বৰে কি কৰে স্কুৰেলছ কেৰকেটুৱা squirrels and langurs a kind of monkeys langurs দীঘল নেজ থকা এক ধৰণৰ বান্দৰক a monkey having long tail langurs বৰে কি কৰে langurs বৰ আৰু squirrels বৰ কেৰকেটুৱা বৰে কি কৰে partially eaten fruit আধা খোৱা ফলবোৰ অলপ খাইছে গোটেই খোৱা নাই আধা খোৱা ফলবোৰ পানীত পেলাই দিয়ে drop partially eaten fruit for the mischief of enjoying the splash চিটিকিনি কিবা এটা ফল বা বস্তু পানীত যদি পেলাই দিয়া হয় তেতিয়া হলে পানী চিটিকে and the ripple effect আৰু পানীত এটা শব্দ হয় কুলুকুলু বা বস্তু পেলালে যেনেকুৱা এটা শব্দ এই শব্দ আৰু পানীৰ চিটিকনি এই দৃশ্যটো উপভোগ কৰাৰ কাৰণে কি কৰে এই স্কুৰেলছ বৰ and langurs বৰে কি কৰে আধা খোৱা বা অলপ খোৱা ফলবোৰ পানীত পেলাই দিয়ে Elephants enjoy being bathed and scratched in the river by their mouths আমি যেটো মাউথ বুলি কোৱা সেই মাউথবোৰে যেতিয়া হাতীক গা ধুৱাই দিয়ে গা ঘহি দিয়ে
এই নদীৰ পানীত তেতিয়া হাতীয়ে এই গা ধুৱাই দিয়া কাৰ্যটোক ঘঁহি দিয়া কাৰ্যটো বৰ উপভোগ কৰে so dear students time is over so this is the end of today's class thank you